नमस्कार, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অসমত থানাৰ ভিতৰত সুৰক্ষিত নহয় যুৱতী মহিলা। এইবাৰ নলবাৰীৰ ঘগ্ৰাপাৰ থানাত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। থানাৰ ভিতৰত এগৰাকী যুৱতীক উলংগ কৰি ফটো তুলিলে থানাখনৰ অচি বিমান দৈয়ে। আৰু এই সমগ্র ঘটনা পোহৰলৈ অহাৰ পাছতেই এতিয়া পলাতক অৱস্থাত আছে ঘগ্ৰাপাৰ থানাৰ অচি বিমান দৈয়ে। অসম আৰক্ষীয়ে বিচাৰি পোৱা নাই অচি বিমান দৈয়ক। আৰু এতিয়া অসম আৰক্ষীৰ ডিজিপি জিপি সিঙে পুৰস্কাৰ ঘোষণা কৰিছে। যদি কোনোবা ব্যক্তিয়ে অচি বিমান দৈয়ৰ সন্ধান দিব পাৰে, তেন্তে সেই ব্যক্তিগৰাকীক পুৰস্কৃত কৰিব অসম আৰক্ষীয়ে। এই কথা জনাইছে ডিজিপি জিপি সিঙে। ঘগ্ৰাপাৰ থানাৰ অচি বিমান দৈয় পলাতক। এগৰাকী কিশোৰীক নগ্ন কৰি ফটো তোলাৰ অভিযোগ অচিগৰাকীৰ বিৰুদ্ধে। আৰু এই সন্দৰ্ভত ডিজিপি জিপি সিঙে টুইট কৰি সদৰি কৰিছে সবিশেষ তথ্য। পলাতক অচি বিমান দৈয়ৰ সন্ধান দিয়া গৰাকীক পুৰস্কাৰ দিয়াৰ ঘোষণা ডিজিপি জিপি সিঙৰ। আৰক্ষী থানাৰ ভিতৰত কিশোৰীক উলংগ কৰি ফটো তোলাৰ অভিযোগ অচিগৰাকীৰ বিৰুদ্ধে। আৰু এই ঘটনা পোহৰলৈ অহাৰ পাছতেই নিলম্বন কৰা হৈছে অচি বিমান দৈয়ক। পৰৱৰ্তী খবৰ, ৰাজ্যত সংঘটিত হৈছে আন এক ভয়ংকৰ ঘটনা। এইবাৰ তামোলপুৰৰ ভাৰত ভূটান সীমান্তৰ শুকানজুলি ফায়াৰিং ৰেঞ্জত শোকাবহ ঘটনা। সেনাৰ বোমা বিস্ফোৰণ চাবলৈ গৈ মৃত্যু হ'ল এগৰাকী লোকৰ। তামোলপুৰৰ ভাৰত ভূটান সীমান্তৰ শুকানজুলি ফায়াৰিং ৰেঞ্জত অঘটন। ভাৰতীয় সেনাৰ এটা ৰেজিমেণ্টে চলোৱা বোমা বাৰুদৰ প্ৰশিক্ষণ চাবলৈ গৈ মৃত্যু হৈছে এজন যুৱকৰ। মৃত্যু হোৱা লোকজন ভাৰত ভূটান সীমান্তৰ পাহাৰপুৰৰ ৰাজা মুছাহাৰী। ভাৰতীয় সেনাৰ এটা ৰেজিমেণ্টে বোমা বাৰুদৰ প্ৰশিক্ষণ চলাই থকাৰ সময়তে বোমাৰ স্প্লিণ্ডাৰ ছিটিকি আহি মৃত্যু ঘটে যুৱকজনৰ। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও সেই স্থানত গুলিৰ অৱশিষ্ট বুটলিবলৈ গৈ বহু লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। পৰৱৰ্তী খবৰ, সেবাৰ ভুলৰ বাবে মেট্ৰিক পৰীক্ষাত স্থান লাভৰ পৰা বঞ্চিত হ'ল জেছিকা মেজবিন নামৰ এইগৰাকী মেধাৱী ছাত্ৰী। বহী পুনৰীক্ষণৰ অন্তত দশম স্থান লাভ কৰিলে নলবাৰীৰ এই ছাত্ৰীগৰাকীয়ে। সেবাৰ ভুলৰ বাবে মেট্ৰিকত স্থান লাভৰ পৰা বঞ্চিত হ'ল এগৰাকী শিক্ষাৰ্থী। বহী পুনৰীক্ষণৰ অন্তত দশম স্থান লাভ কৰিলে নলবাৰীৰ জেছিকা মেজবিনে। পুনৰ পোহৰলৈ আহিছে সেবাৰ দায়িত্ব জ্ঞানহীন কাণ্ড। আনুষ্ঠানিক ফলাফল ঘোষণাৰ দিনা জেছিকাই লাভ কৰিছিল সৰ্বমুঠ 583 নম্বৰ আৰু বহী পুনৰীক্ষণৰ অন্তত সৰ্বমুঠ 585 নম্বৰ লাভ কৰি দশম স্থানত উজুলিল জেছিকা। উল্লেখযোগ্য যে পূব কালাকুচি গাঁৱৰ জেছিকা শংকৰদেৱ শিশু নিকেতন মৰুৱাৰ শিক্ষাৰ্থী। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই, তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, গ্ৰেপ্তাৰৰ পিছতে কাৰাগাৰত অসুস্থ হৈ পৰিছে AIUDFৰ বিধায়ক নিজামুদ্দিন চৌধুৰী। যাৰ পৰিপ্ৰেক্ষিতত নিশা কাৰাগাৰৰ পৰা হাস্পাতালত ভৰ্তি কৰোৱা হৈছে AIUDFৰ বিধায়কজনক। কাৰাগাৰতে অসুস্থ বিধায়ক নিজামুদ্দিন চৌধুৰী, নিশা কাৰাগাৰৰ পৰা হাস্পাতালত ভৰ্তি বিধায়কজনক। হাইলাকান্দি জিলা কাৰাগাৰৰ পৰা SK Rai অসামৰিক হাস্পাতালত ভৰ্তি AIUDFৰ বিধায়ক নিজামুদ্দিন চৌধুৰীক। ব্লাড চুগাৰ লেভেল বৃদ্ধি পোৱাত অসুস্থ হৈ পৰে নিজামুদ্দিন চৌধুৰী। সম্প্ৰতি হাস্পাতালৰ ICU চিকিৎসাধীন আলগাপুৰৰ বিধায়কজন। উল্লেখযোগ্য যে এজন লোকক মাৰপিট কৰা আৰু গাড়ী ভঙাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল বিধায়কজনক। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তক 5 দিনলৈ ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। আগন্তক 5 দিনত ৰাজ্যৰ প্ৰায় আটাইকেইখন জিলাতে কম বেছি পৰিমাণে বৰষুণ হোৱাৰ সম্ভাৱনা আছে। এই কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, পুনৰ উত্তপ্ত হৈ পৰিছে অসমৰ চুবুৰীয়া ৰাজ্য মণিপুৰ।
মণিপুৰত পুনৰ ভয়ংকৰ গুলিয়াগুলি। কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ভ্ৰমণৰ মাজতে উত্তপ্ত মণিপুৰ, আৰু এই গুলিয়াগুলিত এজন লোকৰ মৃত্যু হৈছে, লগতে আহত হৈছে ছয়জন। পুনৰ উত্তপ্ত মণিপুৰ। ৰাহুল গান্ধীৰ ভ্ৰমণৰ মাজতে পুনৰ হিংসাত্মক ঘটনাৰ সৃষ্টি হয় মণিপুৰত। পূব ইম্ফলত বিদ্ৰোহীৰে গুলিয়াগুলিত আহত হয় ছয়জনকৈ লোক। আনহাতে এই ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ আশংকা কৰা হৈছে। চেঞ্জান চিৰামত সংঘটিত হৈছে এই ঘটনা। উল্লেখযোগ্য যে বৃহস্পতিবাৰে দুদিনীয়া ভ্ৰমণসূচীৰে মণিপুৰত উপস্থিত হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী। আৰু বৃহস্পতিবাৰে মণিপুৰত কংগ্ৰেছ নেতাগৰাকী উপস্থিত হৈছিল যদিও পুনৰ হিংসাই গা কৰি উঠে। উল্লেখযোগ্য যে 3 মেৰ পৰা মণিপুৰত আৰম্ভ হৈছিল হিংসাত্মক কাৰ্যকলাপ। জাতিগত সংঘৰ্ষৰ ফলত এই পৰ্যন্ত 100ৰো অধিক লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে বহুতো। ইয়াৰ লগতে বহুতৰ ঘৰ বাৰীৰ বিস্তৰ ক্ষতিসাধন হোৱাৰ লগতে নিৰাপত্তা বাহিনীয়ে উদ্ধাৰ কৰিছে বহু লোকক। কিন্তু বিদ্ৰোহৰ ইমান দিন পাছতো হাম কটা নাই পৰিস্থিতিত। কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে যদিও এতিয়াও শান্তি ঘূৰি অহা নাই মণিপুৰলৈ। পৰৱৰ্তী খবৰ। ভায়েককৈ মোবাইল ডাঙৰ। খাৰুপেটীয়াত মোবাইলৰ বাবেই ভায়েকক হত্যা কৰিলে ককায়েকে। দৰঙৰ খাৰুপেটীয়াত সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড। 13 বছৰীয়া কিশোৰক ডিঙি কাটি হত্যা। বৃহস্পতিবাৰে পোহৰলৈ আহে এই নিৰ্মম ঘটনা। বৃহস্পতিবাৰে পুৱা খাৰুপেটীয়াৰ বলগৰা গাঁৱৰ পথাৰত উদ্ধাৰ হয় কিশোৰটিৰ মৃতদেহ। নিহত কিশোৰগৰাকী হৰ্ষিত জৈন বুলি চিনাক্ত কৰা হৈছে। ককায়েক নমন জৈনৰ বিৰুদ্ধে হৰ্ষিতক হত্যা কৰা বুলি সন্দেহৰ সৃষ্টি হৈছিল। আৰু ইতিমধ্যে খাৰুপেটীয়া আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে নমনক। এই জেৰাত সন্দেহ সত্য প্ৰমাণিত হয়। বুধবাৰে পুৱা 10 বজাৰ পৰা নিখোজ হৈ আছিল 13 বছৰীয়া হৰ্ষিত জৈন। দীৰ্ঘদিনৰ পৰা এটা মোবাইলক লৈ কাজিয়া হৈ আছিল দুই ভাইৰ মাজত। আৰু বুধবাৰে পুৱা মোবাইলটোক লৈ পুনৰ কাজিয়া হৈছিল দুই ভাই হৰ্ষিত আৰু নমনৰ মাজত। আৰু এই কাজিয়াৰ ফলতে নমনে ভাতৃ হৰ্ষিতৰ ডিঙি চাকুৰে কাটি হত্যা কৰে। আৰু ইতিমধ্যে খাৰুপেটীয়া আৰক্ষীয়ে নমন জৈনক আটক কৰিছে। হত্যাৰ অভিযোগত অভিযুক্ত ভাতৃ নমন জৈনক লগত লৈ হত্যাকাণ্ডত ব্যৱহাৰ হোৱা চাকু বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। আৰু এই ঘটনাক লৈ খাৰুপেটীয়াত এতিয়াও চেপা উত্তেজনা বিৰাজমান। পৰৱৰ্তী খবৰ। সলনি হ'ল দিল্লীৰ ঔৰংগজেব পথৰ নাম। দিল্লীৰ পৰা সম্পূৰ্ণৰূপে আঁতৰাই দিয়া হৈছে ঔৰংগজেবৰ নাম। সলনি কৰা হ'ল দিল্লীৰ ঔৰংগজেব পথৰ নাম। এতিয়াৰ পৰা এই পথটোৰ নাম হ'ব ডক্টৰ APJ আব্দুল কালাম পথ। এতিয়া এই পথটো ডক্টৰ APJ আব্দুল কালাম লেন নামেৰে পৰিচিত হ'ব। বুধবাৰে এই সন্দৰ্ভত প্ৰশাসনিক চিলমোহৰ লগোৱা হৈছে। নতুন দিল্লী পৌৰ পৰিষদে এই বিষয়ত সদস্যসকলৰ সৈতে হোৱা বৈঠকত পথটোৰ নাম সলনি কৰিবলৈ অনুমোদন জনাইছে। 2015 চনৰ আৰম্ভণিতে NDMCয়ে ঔৰংগজেব ৰোডৰ নাম সলনি কৰি ডক্টৰ APJ আব্দুল কালাম ৰোড কৰিবলৈ দাবী তুলিছিল। NDMC এলেকাৰ অন্তৰ্গত ঔৰংগজেব লেনৰ নাম ডক্টৰ APJ আব্দুল কালামলৈ সলনি কৰাৰ কথা পৰিষদৰ সন্মুখত এটা প্ৰস্তাৱ উত্থাপন কৰা হয়। আৰু এই প্ৰস্তাৱত এতিয়া অনুমোদন পোৱা গৈছে। এই বিষয়ত NDMCৰ উপসভাপতি সতীশ উপাধ্যায়ে কয় যে ৰাইজৰ আৱেগক সন্মান জনাই দেশৰ মহান পুৰুষ মহিলাসকলক স্বীকৃতি দিয়াৰ প্ৰয়োজন আছে। বিগত সময়তো তেওঁলোকৰ সন্মানত পদ উপপদ প্ৰতিষ্ঠানৰ নাম সলনি কৰা হৈছে।